পানী খাম তাই মোৰ যিমান বেমাৰ আছে মই টেষ্ট কৰি থৈ যাম কৰিছে তাই বেমাৰ শেষ হ'ব বনাই থৈ দিছে হাৰ্ট চেপত কাটি থৈ দিছে তাতে মানুহে পইচা পূৰা দলিয়াইছে পইচা ভিতৰত ভৰ্তি হৈ আছে মানুহ কিমান মানে অন্ধবিশ্বাস এতিয়াও আছে হেল্ল' এভৰিৱান বেলেগ এটা ঠাইৰ পৰা আপোনালোক সকলোকে মোৰ চেনেলৰ আন এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আজি মই এতিয়া ইয়াৰ আগৰ ভিডিঅ'টোত যদি আপোনালোকে আহিছে গম পাইছে মই আহিছোঁ মেঘালয় আৰু মেঘালয় আহি মই ইয়াৰে আগত দুটা প্লেচ দেখাইছোঁ আপোনালোকক চ' তাৰে 3 নম্বৰ প্লেচটোত এতিয়া আহি পাইছোঁ আৰু সেইটো হৈছে গাৰ্ডেন অফ কেভছ তো আহি ইয়াৰে বতৰটো ইমানে ধুনীয়া মানে মোৰ এনেকুৱা লাগিছে মই জানো ইয়াতে থাকিয়ে যাম তো মই বাকী আপোনালোকক ভিতৰত গৈ কিনে গোটেইখিনি দেখাম চ' ভিডিঅ'টো একদম শেষলৈকে চাই থাকিব দেই এতিয়া আমি সোমাই আহিলোঁ গাৰ্ডেন অফ কেভছ ভিতৰত সোমায়ে তাতে মানুহ ৰখিয়ে থাকে কোনফালে যাব লাগে সেইটো ডাইৰেকশ্যন দি দিয়ে আৰু সোমায়ে এটা সৰু চাই গুহা পায় আৰু সেই গুহাটোৰ ভিতৰৰে আমি যাব লাগে গুহাটো অকণমান আন্ধাৰ আছিলে আৰু গুহাটোৰে গৈ মানে সন্মুখতে এটা বিৰাটেই ধুনীয়া ৱাটাৰফল আৰু ৱাটাৰফলটোৰ ওপৰেদি যাবৰ কাৰণে ধুনীয়া শিলৰে এখন দলং বনায়ো থৈ দিছে কি কৈছে এইটো গুহা তাৰে গুহাটো যে কি কলা মলা এতিয়া আমি গুহাৰ ভিতৰৰ পৰা ওলাই পাৰ্কখনত গৈ আছোঁ ন এই আমাৰ জান আছে মোৰ লগত ধুনীয়াকৈ লাহে লাহে আহি আছে ন সেইফালে যোৱা পিছল আছে এইটো জাম্প কৰা য়েছ জাম্প কৰা বাকী আপোনালোকে আগলৈকে চাই থাকক বিৰাট ধুনীয়া লাগিব ভিডিঅ'টো ছেকেণ্ডটো ৱাটাৰফলত আমি আহিছোঁ এতিয়া হয়নে ছেকেণ্ড ৱাটাৰফল কি ধুনীয়া অ' মাই গড কি ধুনীয়া ন এতিয়া আমি ৱাটাৰফলটো চালোঁ এবাৰ আমি ইয়াতে আছে এটা গুহা ন ইয়াতে কেভ এটা আছে আমি কেভৰ ভিতৰেদি যাম ন ভয় লাগিছে নেকি তোমাৰ ভয় লাগিছে নেকি অঁ আমাৰ ষ্ট্ৰং ল'ৰা কি কৰিবা গুহাইদি যাবা নে মানুহ গৈছে ব'ল তো সেইফালে আছিলে গুহাটো কিন্তু আমি গুহাটোৰে নগ'লোঁ যিহেতু মোৰ লগত বাচ্ছাও আছে আৰু মাহঁতেও ভয় কৰিছে অকণমান সেয়েহে আমি ব্ৰিজেৰেই যাওঁ পিছফালে ৱাটাৰফল চাৰিওফালে জংঘল খাপ চাপ ওলাই বুলিয়ে ভয় লাগে আমি এটা অকণমান ৱাটাৰফল পাইছোঁ ৱাটাৰফলটো পিছেৰেও যাব পাৰি ইমান ধুনীয়া যাবা নেকি আমি সেইফালে নাযাওঁ ন আমি এইফালেদিয়ে যাওঁ তাৰপিছত একেবাৰে ডাঙৰ ৱাটাৰফল এটা পাইছোঁ তাৰ চাউণ্ড একদম আগৰ পৰাই ওলাইছে এইটো বা কি ধুনীয়া আৰু এইটো ৱাটাৰফলটোৰ নাম হৈছে উমলোৱাই ফলছ এইটো হৈছে উমলোৱাই ফলছ ইমান ধুনীয়া অঁ ইয়াতে ধুনীয়াকৈ ডাষ্টবিনবিলাক বনাই থোৱা আছে ন চ' মই ভাবিছিলোঁ দুটা প্লেচৰ ভিডিঅ' দিম বুলি কিন্তু এই প্লেচটো অৰ্থাৎ গাৰ্ডেন অফ কেভ প্লেচটো ইমানেই ডাঙৰ মোৰ এটা ভিডিঅ'ই চাগে বহুত দীঘল হৈ যাব ইয়াৰ গোটেইখিনি দেখাওঁতে সেয়ে মই আজি এটা ভিডিঅ'ত মই এইটো প্লেচেই দেখাম বাকী যি দুটা প্লেচত মই যাম সেইকেইটা এটা ভিডিঅ'তে দেখাম এইটো এটা ৱাটাৰফল আমি দেখিলোঁ আৰু কাষতে এনেকুৱা য়েলো ইমান ধুনীয়া ফুল ফুলি আছিলে আপোনালোকে মোৰ কথা নুশুনিব পাৰে ইয়াতে ইমানে পানীৰ মানে চাউণ্ড ওলাইছে চ' আজি আমি মাজৰ 7 নম্বৰ আৰু 8 নম্বৰ প্লেচটো আমি স্কিপ কৰিলোঁ কাৰণ খোজকাঢ়িব নোৱাৰা হৈছোঁ তো আমি এতিয়া 9 নম্বৰ লোকেশ্যনত যাই আছোঁ য'ত এখন বেম্বো ব্ৰিজ আছে হেনো চ' তালৈকে যাওঁ কিন্তু ভাগত আমি উঠিবই পৰা নাই সেইবিলাক বাকীবিলাকৰ অৱস্থা
তো এতিয়া আমি আহি একদম পাহাৰৰ ওপৰ পালোঁ চাগে ইয়াৰ ওপৰত আৰু নাই মানে এইখিনি নাই এইখিনি খালী মই বৰমাহঁতে আহিবই পৰা নাই আৰু এইটো ইমান ধুনীয়া দেখাত মই দেখাই আছোঁ একেবাৰে পাহাৰৰ ওপৰত আমি এতিয়া বেম্বো ব্ৰিজত উঠিছোঁ বেম্বো ব্ৰিজে গোটেই ভাঙি ফুটিয়ে গৈছে আৰু এই গোটেই জংঘলৰ মাজত এইখন বাঁহৰ ব্ৰিজ বনাই এইখিনি ভালো লাগিছে প্লেচটো তো বাঁহৰ দলংখন আমি আহি ইয়াতে পাইছোঁ দাৱাই আৰু এইটো হেনো মেডিচিন ৱাটাৰ ইয়াতে চব টাইপৰে মেডিচিন থাকে আপোনাৰ যিয়ে বেমাৰ নহয় ইয়াতে আহি কিনে এইখিনি পানী খাই দিব আৰু আপোনাৰ বেমাৰ ভাল হৈ যাব মানে ইয়াৰে মানুহৰ মতে মই ভাবিছোঁ মই ইয়াতে আহিছোঁ মই ইয়াৰে পানী খাম খাই মোৰ যিমান বেমাৰ আছে মই শেষ কৰি থৈ যাম ইয়াৰ পৰা এটা ষ্টাৰ্ট কৰিছে তাই বেমাৰ শেষ হ'ব যিমান বেমাৰ আছে এইমছত যাব নালাগে তো ইয়াৰ পৰা ময়ো ষ্টাৰ্ট দিওঁ পানী বিৰাট ধুনীয়া ন শেষ আৰু মোৰ বেমাৰ তো এতিয়া আমি বেম্বো ব্ৰিজৰ পৰা আহি ইয়াতে লাষ্ট এটা লোকেশ্যন আছে সেইটো হৈছে হাৰ্ট শ্বেপৰ শিল এটা আছে তাতেই সেইটোৱে চাব দিয়ে আৰু সেইটো হেনো হাৰ্ট শ্বেপৰ শিল কোনোবাই তাতে বনাই থৈ দিছে হাৰ্ট শ্বেপত কাটি থৈ দিছে তাতেই মানুহে পইচা পূৰা দলিয়াইছে পইচা ভিতৰত ভৰ্তি হৈ আছে মানুহ কিমান মানে অন্ধবিশ্বাসত এতিয়াও আছেই গাৰ্ডেন অফ কেভছৰ গোটেইখিনি চোৱা হ'লেই আৰু এতিয়া সেই যিটো ৰাস্তাৰে সোমাইছিলোঁ আমি সেইটো ৰাস্তাৰে ওলাই যাওঁ সেই একেখিনিয়ে তো মই আজিৰ ভিডিঅ'টো এইখিনিতে শেষ কৰিছোঁ অৰ্থাৎ আজিৰ ব্লগটো তো নেক্সট মই যিটো ডেষ্টিনেশ্যনত যাম তাৰে ভিডিঅ' মই নেক্সট এটা ভিডিঅ'ত মই তাৰে লোকেশ্যনখিনি গোটেইখিনি দেখাব ট্ৰাই কৰিম তো চাই থাকিব থেংক ইউ বাই বাই